হেল্ল' ফ্ৰেণ্ডছ, এতিয়া আমি RTO অফিচ নোযোৱাকৈ আমি আমাৰ লাৰ্ণাৰ লাইচেন্স এপ্লাই কৰি আমি আমাৰ ঘৰৰ পৰাই লাৰ্ণাৰ টেষ্ট এক্সাম দিব পাৰিম আৰু লাৰ্ণাৰ লাইচেন্সখন আমি একেদিনাই ডাউনলোড কৰিব পাৰিম। আমি আমাৰ আধাৰ কাৰ্ডৰ সহায়ত আমি লাৰ্ণাৰ লাইচেন্সখন ঘৰৰ পৰাই এপ্লাই কৰিব পাৰিম আৰু আমি একেদিনাই ডাউনলোডো কৰিব পাৰিম। আমি প্ৰথমতে পৰিবহণ সেৱা অফিচিয়েল পেজখন অ'পেন কৰি ল'ম। এইখন পেজৰ লিংকটো মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে। আপোনালোকে তাত ক্লিক কৰিও ডাইৰেক্টলি এইখন পেজত আহিব পাৰে। ইয়াত আমি ড্ৰাইভাৰ অব্লিক লাৰ্ণাৰ লাইচেন্স ইয়াত আমি ক্লিক কৰিম। তাৰ পাছত আমি আমাৰ ষ্টেটখন চিলেক্ট কৰিম। এতিয়া দেখিছে এনেকৈ এটা পপআপ মেছেজ আহিছে। ইয়াত আমি ইছ্যু অফ লাৰ্ণাৰ লাইচেন্স ইয়াত আমি ক্লিক কৰিম আৰু আপোনালোকৰ যদি এইটো পপআপ মেছেজ নাহে তেতিয়াহ'লে আপোনালোকে ইয়াত এপ্লাই ফৰ লাৰ্ণাৰ লাইচেন্স ইয়াত ক্লিক কৰি দিব। তাৰ পাছত আমি ইয়াত কণ্টিনিউ ইয়াত আমি ক্লিক কৰিম। তাৰ পাছত ইয়াত আমি ছাবমিট ইয়াত আমি ক্লিক কৰিম। এতিয়া আপোনালোকে দেখিব পাৰিছে ইয়াত দুইটা অপশ্যন আহিছে। ইয়াত যদি আমি ছাবমিট বাই আধাৰ অথেণ্টিকেশ্যন এইটো অপশ্যনত যদি আমি ক্লিক কৰোঁ তেতিয়াহ'লে আমি RTO অফিচ নোযোৱাকৈ আমি লাৰ্ণাৰ লাইচেন্সখন পাই যাম। আৰু আমি যদি ছাবমিট উইদাউট আধাৰ অথেণ্টিকেশ্যন এইটো যদি অপশ্যনত ক্লিক কৰোঁ তেতিয়াহ'লে আমি দ্বিতীয় অফিচ যাব লাগিব। ইয়াত ছাবমিট বাই আধাৰ অথেণ্টিকেশ্যনত চিলেক্ট কৰাৰ পাছত আমি ইয়াত ছাবমিটত ক্লিক কৰিম। এতিয়া দেখিছে এনেকৈ ওপৰত এটা পপআপ SMS আহিছে। ইয়াত কোৱা হৈছে যে আমাৰ আধাৰ কাৰ্ডৰ লগত যোনটো মোবাইল নম্বৰ ৰেজিষ্টাৰ্ড আছে সেইটো নম্বৰ এক্টিভ থাকিব লাগিব, কাৰণ আমাৰ সেইটো নম্বৰত OTP যাব। তাৰ পাছত আমি ইয়াত OKত আমি ক্লিক কৰি দিম। তাৰ পাছত দেখিছে এনেকৈ এখন পেজ অ'পেন হৈ গৈছে। ইয়াত আমি আধাৰ নম্বৰ এইটো আমি চিলেক্ট কৰি ইয়াত আমি আমাৰ আধাৰ নম্বৰটো আমি এণ্টাৰ কৰি দিম। তাৰ পাছত ইয়াত দেখিছে জেনেৰেট OTP ইয়াত আমি ক্লিক কৰি দিম। জেনেৰেট OTPত ক্লিক কৰাৰ পাছত আমাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ যোনটো আমাৰ আধাৰ কাৰ্ডৰ লগত ৰেজিষ্টাৰ্ড আছে তাত এটা OTP যাব আৰু আমি সেই OTPটো ইয়াত আমি এণ্টাৰ কৰি দিম। তাৰ পাছত আমি এই তিনিটা ডিক্লেৰেশ্যনকেইটাত আমি এগ্ৰী কৰি দিম আৰু তাৰ পাছত আমি ইয়াত অথেণ্টিকেট ইয়াত আমি ক্লিক কৰি দিম। এতিয়া ইয়াত দেখিব পাৰিছে আমাৰ ডিটেইলছখিনি ওলাই পৰিছে, যোনখিনি ডিটেইলছ আমাৰ আধাৰ কাৰ্ডৰ পৰা লোৱা হৈছে। তাৰ পাছত আমি ইয়াত প্ৰচিডত আমি ক্লিক কৰি দিম। প্ৰচিডত ক্লিক কৰাৰ পাছত দেখিছে এনেকৈ এখন পেজ অ'পেন হৈ গৈছে। ইয়াত আপোনালোকে দেখিব পাৰিছে বেছিভাগ ফিল আপ কৰাই আছে। আমি অকল যোনখিনি ফিল আপ কৰা নাই আমি সেইখিনি ফিল আপ কৰি দিম। তো ইয়াত আমি আমাৰ RTO অফিচটো আমি ইয়াত চিলেক্ট কৰি ল'ম। তাৰ পাছত দেখিছে ইয়াত আমাৰ নেম জেণ্ডাৰ চব আছেই। এতিয়া ইয়াত আমি আমাৰ কোৱালিফিকেশ্যনটো আমি ইয়াত এণ্টাৰ কৰিম। আমাৰ কোৱালিফিকেশ্যনটো ইয়াৰ পৰা আমি চিলেক্ট কৰি ল'ম। তাৰপাছত ইয়াত আপোনালোকে আপোনাৰ ব্লাড গ্ৰুপটো এণ্টাৰ কৰি দিব আৰু ব্লাড গ্ৰুপটো এণ্টাৰ কৰাৰ পিছত আপোনালোকে ইয়াত আপোনালোকৰ মোবাইল নম্বৰটো আপোনালোকে এণ্টাৰ কৰি দিব। তাৰপাছত এড্ৰেছত আমি আমাৰ চাব ডিষ্ট্ৰিক্টখন আমি এণ্টাৰ কৰিম। তাৰ পাছত আমি ইয়াত আমাৰ ভেহিকেল ক্লাছটো আমি চিলেক্ট কৰিম। আমি যোনটো ভেহিকেল ক্লাছো আমি আমাৰ ড্ৰাইভিং লাইচেন্স ওলাব খুজিছোঁ। ইয়াত আপোনালোকে এনেকৈ আপোনালোকৰ ড্ৰাইভিং ক্লাছটো আপোনালোকে চিলেক্ট কৰিব পাৰিব। তাৰ পাছত ইয়াত দেখিছা ইয়াত সোধা হৈছে যে আপোনালোকে কোনোবা ড্ৰাইভিং স্কুলৰ পৰা ড্ৰাইভিং শিকিছে নেকি। যদি আপোনালোকে শিকিছে তেনেহ'লে ইয়াত টিক কৰি দিব আৰু যদি নাই শিকে এইটো এনেকৈ থাকিব দিব। তাৰ পাছত ইয়াত আপোনালোকে দেখিব পাৰিছে ফৰ্ম 1 ইয়াত আমি ক্লিক কৰিম। ফৰ্ম 1ত ক্লিক কৰাৰ লগালগ দেখিব পাৰিছে ফিজিকেল ফিটনেছৰ ডিক্লেৰেশ্যন পেজখন অ'পেন হৈ গৈছে। তো ইয়াত আমাক সোধা হৈছে যে আমাৰ বডিটোৰ কিবা প্ৰব্লেম আছে নেকি, আমি কুকুৰী কণা নেকি। তো আপোনালোকৰ যদি ইয়াৰ একো যদি প্ৰব্লেম নাই তো তেনেহ'লে আপোনালোকে ইয়াত গোটেইকেইটাত নোট ক্লিক কৰি দিব। অকল অপশ্যন ছেকেণ্ডটোত আপোনালোকে য়েছত আপোনালোকে ক্লিক কৰিব। তাৰ পাছত আমি এইটো এগ্ৰী কৰি দিম। তাৰ পাছত আমি ইয়াত ছাবমিটত আমি ইয়াত ক্লিক কৰিম। তাৰ পাছত দেখিছে ওপৰত এনেকৈ পপআপ SMSটো আহিছে। ইয়াত আমি OKত আমি ক্লিক কৰি দিম। তাৰ পাছত আমি ইয়াত ক্ল'জ ইয়াত আমি ক্লিক কৰিম। তাৰ পাছত ইয়াত সোধা হৈছে যে আপুনি আপোনাৰ অৰ্গেন ডনেট কৰিব খুজিছে নেকি। যদি আপোনাৰ এক্সিডেণ্ট হয়, আপোনাৰ মৃত্যু যদি হয়, যদি আপুনি ডনেট কৰিব খুজিছে তেনেহ'লে ইয়াত টিক কৰি দিব আৰু যদি আপোনালোকে ডনেট কৰিব খোজা নাই তো তেনেহ'লে এইটো এনেকৈ থাকিব দিব। তাৰ পাছত আমি ইয়াত ছাবমিট ইয়াত আমি ক্লিক কৰিম। ছাবমিটত ক্লিক কৰাৰ পাছত দেখিছে এনেকৈ পপআপ SMS এটা আহিছে। ইয়াত আমি কেনচেলত ক্লিক কৰি দিম, যিহেতু আমি আমাৰ বডি অৰ্গেন ডনেট কৰিব খোজা নাই তো সেইটো কাৰণে আমি ইয়াত কেনচেলত আমি ক্লিক কৰিম। তাৰ পাছত আমি ইয়াত OK আমি ইয়াত ক্লিক কৰি দিম। তাৰ পাছত আমি ইয়াত আকৌ আমি ইয়াত OKতে আমি ক্লিক কৰিম। তো তাৰ পাছত ইয়াত আমি OK ইয়াত আমি ক্লিক কৰিম। ইয়াত দেখিছে আমাৰ এপ্লিকেশ্যন ৰেফাৰেঞ্চ স্লিপখন আহিছে। ইয়াত আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ইয়াত আপোনালোকে ক্লিক কৰি এইখন এপ্লিকেশ্যন ফৰ্মখন ছেভ নহ'লে প্ৰিণ্টআউট ওলাই থ'ব পাৰে। তাৰ পাছত ইয়াত প্ৰিণ্ট একনলেজমেণ্ট স্লিপ ইয়াত আপোনালোকে ক্লিক কৰি এইখন ফৰ্মো আপোনালোকে স্লিপখন ছেভ নহ'লে প্ৰিণ্টআউট ওলাই থ'ব পাৰে। তাৰ পাছত আমি ইয়াত নেক্সটত আমি ক্লিক কৰি দিম। নেক্সটত ক্লিক কৰাৰ পাছত দেখিছে এনেকৈ এখন পেজ অ'পেন হৈ গৈছে। ইয়াত আমি শ্ব' ফটো এণ্ড চাইন ইয়াত আমি ক্লিক কৰি দেখিব পাৰিছে আমাৰ ফটোখন শ্ব' হৈছে, কিন্তু আমাৰ ছিগনেচাৰটো ওলোৱা নাই, কাৰণ আমি ছিগনেচাৰটো আমি ইয়াত আপলোড কৰিব লাগিব। তো এতিয়া আমি আমাৰ ছিগনেচাৰটো আমি আপলোড কৰিম। তো সেইটো কাৰণে আমি ইয়াত প্ৰচিডত আমি ক্লিক কৰিম। তাৰ পাছত ইয়াত আপোনালোকে দেখিব পাৰিছে আমাৰ ছিগনেচাৰটো আমি আপলোড কৰিব লাগিব,
কিন্তু ছিগনেচাৰটো আপলোড কৰাৰ আগত আপোনালোকে এইটো কথা জানিব লাগিব যে তো ইয়াত আপোনালোকে দেখিব পাৰিছে ছিগনেচাৰ ডাইমেনশ্যনটো 256x64 পিক্সেল হ'ব লাগিব আৰু সাইজটো 10 KB পৰা 20 KB ভিতৰত হ'ব লাগিব হেতু কাৰণে আপোনালোকে এটা ফটো ৰিসাইজাৰ বা তেনেকুৱা কিবা ফটো এডিটৰ এটা ডাউনলোড কৰি ল'ব এতিয়া আমি আমাৰ ছিগনেচাৰটো আমি আপলোড কৰিব কাৰণে আমি ব্ৰাউজ ইয়াত আমি ক্লিক কৰিম তাৰ পাছত আমি আমাৰ ইমেজটো আমি সিলেক্ট কৰি লম আমাৰ ছিগনেচাৰটো তাৰ পাছত আমি আপলোড এণ্ড ভিউ ফাইলছ ইয়াত আমি ক্লিক কৰিম তাৰ পাছত আমি সেভ ফটো এণ্ড ছিগনেচাৰ ইমেজ ফাইলছ ইয়াত আমি ক্লিক কৰিম আৰু এতিয়া দেখিব পাৰিছে আপোনালোকে ইয়াত আপডেট সাকসেসফুলি এনেকৈ আহিছে মানে আমাৰ ইমেজটো আমাৰ আপলোড হৈ গ'ল তাৰ পাছত আমি নেক্সটত আমি ক্লিক কৰি দিম এতিয়া ইয়াত দেখিছে শো ফটো এণ্ড সাইন ইয়াত যদি আমি ক্লিক কৰোঁ তেতিয়া আমাৰ ফটো আৰু ছিগনেচাৰ দুইটাই ওলাই গৈছে তাৰ পাছত ইয়াত দেখিছে এইটো ইয়াত লিখা আছে যে আমি ৰোড সেফটি টিউটোৰিয়েল ভিডিঅ'টো আমি চাব লাগিব তো এইটো কাৰণে আমি ইয়াত ক্লিক হিয়াৰ আমি ইয়াত ক্লিক কৰি দিম তাৰ পাছত আমি ইয়াত জেনেৰেট OTP ইয়াত আমি ক্লিক কৰিম আৰু এতিয়া আমাৰ মোবাইলত যোনটো OTP যাব আমি সেই OTPটো আমি ইয়াত এন্টাৰ কৰি দিম তাৰ পাছত আমি হিন্দী বা ইংলিছ যিকোনো ভাষাটো আমি সিলেক্ট কৰি লম যোনটো ভাষাত আমি এই ভিডিঅ'টো চাব খুজিছো তাৰ পাছত আমি ইয়াত সাবমিট ইয়াত আমি ক্লিক কৰি দিম এতিয়া আমি এই ভিডিঅ'টো ফুল চাব লাগিব মানে গোটেই ভিডিঅ'টো চাব লাগিব আমি এই ভিডিঅ'টো স্কিপ কৰি বা কাটি আমি চাব নোৱাৰিম তো হেতু কাৰণে আপোনালোকে মনত থব আৰু আপোনালোকে যদি এই ভিডিঅ'টো স্কিপ কৰি চায় তো তেনেহলে দেখিছে ইয়াত লিখা আছে যে প্লিজ ভিউ কমপ্লিটলি তো আমি হেতু কাৰণে আমি এই ভিডিঅ'টো গোটেইটো চাব লাগিব গোটেই ভিডিঅ'টো আমি কমপ্লিটকৈ চোৱাৰ পাছত আমি ইয়াত কনফাৰ্মেশ্যন ইয়াত আমি কনফাৰ্মত আমি ক্লিক কৰি দিম আৰু তাৰ পাছত আমি সাবমিট ইয়াত আমি ক্লিক কৰি দিম এতিয়া আমি পেমেন্টটো কৰিব লাগিব হেতু কাৰণে আমি পৰিবহন সেৱা হোম পেজত আহিম আৰু আমি ইয়াত ফ্ৰী পেমেন্ট তো ইয়াত আমি এইটো অপচনত আমি ক্লিক কৰিম তাৰ পাছত আমি ইয়াত প্ৰসিডত আমি ক্লিক কৰিম প্ৰসিডত ক্লিক কৰাৰ পাছত আমি ইয়াত আমাৰ এপ্লিকেশ্যন নাম্বাৰটো আৰু আমাৰ ডেট অফ বাৰ্থটো আমি এন্টাৰ কৰিম তাৰ পাছত আমি ইয়াত ক্লিক হিয়াৰ টু ক্যালকুলেট ফি ইয়াত আমি ক্লিক কৰিম এতিয়া দেখিছে আমাৰ টোটাল ফিজটো ওলাই গৈছে তো ইয়াত পেমেন্ট অপচনত আমি ইয়াত SBI ePay এইটোত আমি সিলেক্ট কৰিম তাৰ পাছত আমি এই ক্যাপচাৰ কোডটো এন্টাৰ কৰি দিম আৰু আমি পে নাও ইয়াত আমি ক্লিক কৰিম তাৰ পাছত আমি ইয়াত এগ্ৰি কৰি প্ৰসিড ফৰ পেমেন্ট ইয়াত আমি ক্লিক কৰি দিম এতিয়া আপোনালোকে দেখিব পাইছে এইটো পেমেন্ট মেথডটো ওলাই পৰিছে তো ইয়াত আপোনালোকে ইন্টাৰনেট বেংকিং বা কাৰ্ড পেমেন্টও কৰিব পাৰে তো ইয়াত মই কাৰ্ড পেমেন্ট কৰিছো তো হেতু কাৰণে মই এতিয়া মোৰ কাৰ্ড ডিটেইলছটো মই ইয়াত এন্টাৰ কৰিম কাৰ্ড ডিটেইলছটো এন্টাৰ কৰি দিয়াৰ পিছত মই ইয়াত OTPটো যোনটো আহিব এই OTPটো মই এন্টাৰ কৰিম আৰু তাৰপিছত মই মেক পেমেন্ট ইয়াত আমি ক্লিক কৰি দিম তো মেক পেমেন্ট ক্লিক কৰাৰ পিছত দেখিছে এনেকৈ পেমেন্টটো সাকসেসফুল হোৱা নাই বুলি আহিছে তথাপি আমি পেমেন্টটো ভেৰিফাই কৰি চাম তো পেমেন্টটো ভেৰিফাই কৰিবৰ কাৰণে আমি আকৌ পৰিবহন সেৱা হোম পেজত আহিম পৰিবহন সেৱা হোম পেজত অহা পাছত আমি ফ্ৰী পেমেন্টত ইয়াত আমি ক্লিক কৰিম আৰু তাৰ পাছত ভেৰিফাই পে ষ্টেটাছ ইয়াত আমি ক্লিক কৰিম আৰু তাৰ পাছত ইয়াত আমি আমাৰ এপ্লিকেশ্যন নম্বৰ আৰু আমাৰ ডেট অফ বাৰ্থটো আমি এন্টাৰ কৰিম আৰু তাৰ পিছত ইয়াত দিয়া ক্যাপচাৰ কোডটো আমি এন্টাৰ কৰি দিম আৰু তাৰ পিছত আমি ভেৰিফাই ইয়াত আমি ক্লিক কৰি দিম ইয়াত আপোনালোকে দেখিব পাৰিছে যে আমাৰ পেমেন্ট ষ্টেটাসটো সাকসেসফুল হৈ গ'ল তো তাৰ পাছত এতিয়া আমি আমাৰ পেমেন্ট স্লিপখন আমি প্ৰিন্ট আউট ওলাই থম বা সেভ কৰি থম ইয়াত আমি পেমেন্ট ইয়াত আমি ক্লিক কৰিম আৰু তাৰ পাছত আমি ইয়াত প্ৰিন্ট ৰিচিভ ইয়াত আমি ক্লিক কৰিম তাৰ পাছত দেখিছে এনেকৈ এখন পেজ ওপেন হৈ গৈছে আৰু আমি ইয়াত আমাৰ এপ্লিকেশ্যন নম্বৰ আৰু আমাৰ ডেট অফ বাৰ্থটো আমি ইয়াত এন্টাৰ কৰি দিম তাৰ পাছত ইয়াত দিয়া ক্যাপচাৰ কোডটো আমি এন্টাৰ কৰি আমি গেট ডিটেইলছত আমি ক্লিক কৰি দিম গেট ডিটেইলছত ক্লিক কৰাৰ পাছত দেখিছে এনেকৈ আহিছে ইয়াত আমি আমাৰ ৰিচিপ্টখন সিলেক্ট কৰি ল'ম তাৰ পাছত আমি এই ক্যাপচাৰ কোডটো এন্টাৰ কৰি আমি প্ৰিন্ট ৰিচিপ্ট ইয়াত আমি ক্লিক কৰি দিম এতিয়া দেখিব পাৰিছে আমাৰ পেমেন্ট ৰিচিপ্টখন ওলাই গ'ল এইখন ৰিচিপ্ট আপোনালোকে সেভ নহলে প্ৰিন্ট আউট ওলাই ল'ব তাৰ পাছত আমি পৰিবহন সেৱা হোম পেজত আহি যাম আৰু ইয়াত আমি এপ্লিকেশ্যন ষ্টেটাছ ইয়াত আমি ক্লিক কৰিম ইয়াত ক্লিক কৰাৰ পাছত ইয়াত দেখিছে আমাৰ এপ্লিকেশ্যন নম্বৰ আৰু ডেট অফ বাৰ্থটো আমি এন্টাৰ কৰি দিম আৰু তাৰ পাছত আমি ইয়াত থকা ক্যাপচাৰ কোডটো এন্টাৰ কৰি সাবমিটত আমি ক্লিক কৰিম ইয়াত দেখিব পাৰিছে ক্লিক হিয়াৰ ফৰ লাৰ্ণাৰ লাইসেন্স টেষ্ট ইয়াত আমি ক্লিক হিয়াৰত আমি ক্লিক কৰি দিম আৰু ক্লিক হিয়াৰত ক্লিক কৰাৰ লগে লগে আমি ইয়াত লাৰ্ণাৰ লাইসেন্সৰ এক্সাম আমি দিব পাৰিম লাৰ্ণাৰ লাইসেন্স টেষ্টত অহা কুৱেশ্যনবোৰ যোনবোৰ আহিব তাৰ ওপৰত এটা ভিডিঅ' মই বনাই থৈছোঁ আপোনালোকে সেই ভিডিঅ'খিনি আৰু তাত কোনবোৰ কুৱেশ্যন আহে চেম্পল কুৱেশ্যনবোৰ আপুনি মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত গৈ চাব পাৰে তো ইয়াত আমি আমাৰ এপ্লিকেশ্যন নম্বৰ আৰু ডেট অফ বাৰ্থটো আমি এন্টাৰ কৰি দিম আৰু তাৰ পাছত আমি ইয়াত পাছৱৰ্ডটো এন্টাৰ কৰিম আপোনালোকৰ মোবাইল নম্বৰত যদি পাছৱৰ্ডটো অহা নাই তেনেহ'লে আপোনালোকে ইয়াত ৰিচেণ্ট পাছৱৰ্ড ইয়াত আপোনালোকে ক্লিক কৰি দিব তেতিয়া আপোনালোকৰ মোবাইলত এনেকৈ এটা মোবাইল SMS আহিব য'ত পাছৱৰ্ডটো আপোনালোকৰ দিয়া থাকিব পাছৱৰ্ডটো এন্টাৰ কৰাৰ পিছত আমি ইয়াত প্ৰসিড
ইয়াত আমি ক্লিক কৰি দিম আৰু তাৰ পাছত আমি ইয়াতো প্ৰচিডত আমি ক্লিক কৰি দিম। ইয়াত আমি লেংগুৱেজটো চিলেক্ট কৰি ল'ম, যোনটো লেংগুৱেজত আমি ভাষাত আমি টেষ্টটো দিব খুজিছোঁ। তাৰ পাছত ইয়াত আমি এগ্ৰী কৰি এইটো কণ্টিনিউত আমি ক্লিক কৰি দিম। কণ্টিনিউত ক্লিক কৰাৰ লগে লগে দেখিছে এনেকৈ আমাৰ লাৰ্ণাৰ টেষ্ট এক্সামৰ ইণ্টাৰফেচখন অ'পেন হৈ গ'ল। ইয়াত আপোনালোকে এটা আনচাৰ দিবলৈ আপোনালোকৰ অল টোটেল 30 ছেকেণ্ড পাব আৰু আপোনালোকৰ ইয়াত 10টাৰ ভিতৰত 6টা শুদ্ধ উত্তৰ দিব লাগিব, তেতিয়া আপুনি পাছ হৈ যাব। তো আমি পাছ হোৱাৰ লগে লগে আমাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰত আমাৰ লাইচেঞ্চ নম্বৰটো আমাৰ চেণ্ড কৰি দিয়া যাব। তাৰ পাছত আমি পৰিবহণ সেৱা হোম পেজত আহি আমি ইয়াত লাৰ্ণাৰ লাইচেঞ্চ ইয়াত আমি ক্লিক কৰিম আৰু তাৰ পাছত আমি ইয়াত প্ৰিণ্ট লাৰ্ণাৰ লাইচেঞ্চ ফৰ্ম 3 ইয়াত আমি ক্লিক কৰি দিম। তাৰ পাছত আপোনালোকে দেখিব পাৰিছে এনেকৈ এখন পেজ অ'পেন হৈ গৈছে। ইয়াত আমি লাইচেঞ্চ নম্বৰ ইয়াত আমি চিলেক্ট কৰি ল'ম আৰু আপোনালোকৰ লাইচেঞ্চ নম্বৰটো আপোনালোকৰ মোবাইল নম্বৰত চেণ্ড কৰি দিয়া হ'ব আৰু আপোনালোকে এপ্লিকেশ্যন ষ্টেটাছো আপোনালোকে চাই ল'ব পাৰে। তাৰপিছত আমি ইয়াত আমাৰ লাইচেঞ্চ নম্বৰটো আমি ইয়াত এণ্টাৰ কৰি দিম আৰু লাইচেঞ্চ নম্বৰটো এণ্টাৰ কৰোঁতে আপোনালোকে ভালকৈ কৰিব। ইয়াত দেখিব পাৰিছে AS23 তাৰপৰা স্পেচ আছে, তো তাৰপিছত যেনেকৈ আছে আপোনালোকে তেনেকৈ এণ্টাৰ কৰিব। তাৰপিছতহে আপোনালোকে ছাবমিটত ক্লিক কৰিব। তাৰপাছত আমি আমাৰ লাইচেঞ্চ নম্বৰটো আমি এণ্টাৰ কৰি দিম। লাইচেঞ্চ নম্বৰ এণ্টাৰ কৰাৰ পিছত আমি ছাবমিটত আমি ক্লিক কৰিম। ছাবমিটত ক্লিক কৰাৰ পিছত দেখিছোঁ পপ আপ মেছেজ এটা আহিছে যে আমাৰ মোবাইল নম্বৰ OTP এটা আহিব। তো ইয়াত আমি অ'কে ক্লিক কৰিম। অ'কে ক্লিক কৰাৰ লগে লগে আমাৰ মোবাইল নম্বৰ এটা OTP আহিব। তাৰপিছত আমি সেই OTPটো আমি এণ্টাৰ কৰি দিম। OTPটো এণ্টাৰ কৰাৰ পিছত তাৰপাছত আমি ছাবমিটত আমি ক্লিক কৰি দিম। ছাবমিটত ক্লিক কৰাৰ লগে লগে আমাৰ লাৰ্ণাৰ লাইচেঞ্চখন ওলাই যাব। তো ইয়াত দেখিব পাৰিছে আমাৰ লাৰ্ণাৰ লাইচেঞ্চখন ওলাই গ'ল। তো এখন ছমাহ ভেলিডিটি থাকিব। আপোনালোকে ছমাহৰ ভিতৰত আপোনালোকে আপোনাৰ মেইন ড্ৰাইভিং লাইচেঞ্চখন আপোনালোকে ওলাই ল'ব পাৰে। তো আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল ন'টিফিকেশ্যন আইকনটো দবাই দিব, যাতে পোনপ্ৰথমে আপোনালোকে এনেকুৱা ইনফৰমেশ্যন বেছ ভিডিঅ' পাই থাকে।